এদিন টিকটৰ কথা, এদিন টকাৰ কথা। তপন লগতো কি বেয়া আছে বুলি ক'লে মানে মই ক'লো মোৰ একো বেয়া নাই দাদা বোলো, কিন্তু কথাটো হ'ল কি বোলো মানুহখিনিয়ে কিন্তু বৰ বিশেষ ভাল পোৱা নাই। আহোম মানুহ লাগে লাগে বুলি কৈ থাকো, আকৌ আহোম মানুহ টিকি নালাগে বুলি কৈছো। মই বোলো লাচিত বোলো আহোম বুলি হ'লেই নহ'ব বোলো, তেখেতে বোলো মই কথা ক'লো মানে যে বোলো এক নম্বৰ কথা বোলো আগলৈ আনতে চলি আছিলে এটা অস্ত্ৰ দিব লাগিব বুলি ক'লো। বোলো অস্ত্ৰ মানে কেনেকুৱা থাকিব, ক'লে তই নিজেই এখন বোলে হেৰিলে কি নাম কয় পাৰ্টি পেজেণ্টলৈ চিঠি বনাবি তোৰ পেডত, আৰু বাকী আহোম সংগঠন গোটেইকেইটা চহী কৰাবি, কেনেকে কৰা তোৰ কথা। সিরিজত ভাইরাল হয়েছে লাচিত মিলনের অডিও। অনন কথাটো বুঝি পাইছা, মু এটা তুমি কালিও কলা, মই আজি চোৱা ইমান দিন ৰখিব নোৱাৰো পইচাটো চোৱা। তুমি যদি কোৱা যে সঞ্জীৱ শইকীয়া পইচাটো তুমি দিলা, সঞ্জীৱ শইকীয়া পৰা লৈ ল'ম, তুমি নামটো কৈ দিলে হ'ল, মইতো অলৰেডি পাতিছোৱে কথা। কিন্তু মই ইমান বিপদত পৰি আছো, তুমি চোৱা এনেকুৱা কৰিব নালাগে ন, তোমাৰ বিপদটো উদ্ধাৰ কৰিব লাগিব। নহয় সেইটোতো তুমি এটা মোক কৰা না, আজি কৰা নহ'লে মই বিপদত এনেকুৱা পৰিছো, মই নাৰ্ভাছ হৈ গৈছো, কি কৰিলে কি হ'ব। মই অলৰেডি তোমাৰ কাৰ্যকৰী সভাপতি গাত লাগিছে আৰক্ষীৰ নিৰ্বিকাৰ বাজপেয়ী ভৱন হে সিৰিজত ভাইৰেল হৈছে এতিয়া আটা সভাপতি মিলন বুঢ়াগোহাঁই আৰু লাচিত গগৈৰ কথোপকথন। এটাত যোৰহাটৰ সাংসদ তপন কুমাৰ গগৈৰ টিকট কাটি লাচিত গগৈক যোৰহাটৰ টিকট দিবলৈ আটা সভাপতি মিলন বুঢ়াগোহাঁই গিফ্ট বিচাৰিছিল লাচিত গগৈৰ পৰা। এটা ডাঙৰ গিফ্ট মানে এটা কি ল'ম তাকে চিন্তা কৰি আছে তোমাৰ পৰা। চিনে এটা ইমান ধুনীয়া এটা সুযোগ দিছে, সেই সুযোগটো যদি আমি লিক আউট কৰি মানুহৰ মাজত বিয়পাই দিওঁ তেতিয়াহ'লে কিন্তু কাইলৈ দেখোন তোমাৰ তো লছ লছেই, আৰু আল্টিমেটলি চিমো বদনাম মানে। এইবাৰ একে দুজন মানুহে পাতিছে বৃহৎ পৰিমাণৰ টকাৰ কথা। গোলাঘাটৰ এছ পিক 2 লাখ, কাৰ্বি আংলঙৰ এছ পিক 12,50,000 টকা দিয়াৰ কথা লাচিত গগৈয়ে কৈছে মিলন বুঢ়াগোহাঁই। এটা গোলাঘাটৰ এছ পিকো তুমি দিছিলা 2 লাখ টকা, আমাৰ এওঁকো দিলা, আমাৰ কাৰ্বি আংলঙৰ এছ পিক সঞ্জীৱ শইকীয়াক 12,50,000, তেওঁলোকক খুজি দিয়া যে পইচাটো কাম নহ'ল দি দিয়ক বুলি, যে এইটো মানুহটো বিপদত পৰি আছে। তুমি ভাবা মোক দিছিলা পইচা, মই তোমাক ঘূৰাই দিব লাগে, সেইটোৱে তুমি কৈ আছিলা তো? অঁ, মই সেইটোৱে ভাবিছো, বাকী কথা মই পাহৰিলো, মই কি আছে কি নাই চব পাহৰিলো মই। অধীক্ষকে দিয়া এক গোচৰৰ ভিত্তিত আটক হল লাচিত গগৈ। এখন সভাৰ পৰাই ডিপু আৰক্ষীয়ে আটক কৰিলে বিজেপি অবিসি মৰ্চাৰ উপ সভাপতি লাচিত গগৈ। ছ'চিয়েল মিডিয়াত এটা ভইচ ফাইল আমি চাৰ্কুলেট হোৱা পৰিলক্ষিত হৈছে আমাৰ। এই ভইচ ফাইলটোত এছ পি কাৰ্বি আংলং, এছ পি গোলাঘাটকে আদি কৰি কাৰোবাক কাৰোবাক কিবা পইচা দিয়াৰ কথা তেওঁলোকে কৈছে, আৰু দুজনমানৰ কথোপকথনত আহিছে, আৰু কিছু ছিনিয়ৰ পলিটিকেল লিডাৰ্ছৰ নাম তেওঁলোকে ইতিমধ্যে তেওঁলোকে লৈছে। গতিকে আমাৰ এইটো এটা ষড়যন্ত্ৰ বুলি আমাৰ সন্দেহ হৈছে। এই ষড়যন্ত্ৰটো উৎখাত কৰিবৰ কাৰণে আমি এটা ইতিমধ্যে গোচৰ ৰুজু কৰিছোঁ। ইফালে পলাতক মিলন বুঢ়াগোহাঁইকো বিচাৰি আছে আৰক্ষীয়ে। একে সময়তে মিলন বুঢ়াগোহাঁইৰ ভাইৰেল অডিঅ'ক লৈ মৰাণত আটাচুৰ কাৰ্যনিৰ্বাহক বৈঠক। ইফালে বহুলভাৱে প্ৰচাৰিত অডিঅ'ৰ কথা মিলন বুঢ়াগোহাঁই অস্বীকাৰ কৰিলেও অস্বীকাৰ কৰা নাই লাচিত গগৈ। এটা কথা হ'ল যে মই মিছা কথা কোৱাৰ কেতিয়াও মই এইটো যুক্তি বুলি নাভাবোঁ। এটা মিছা কথা ক'লে হাজাৰ এটা ক'ব লাগিব। এই কথাটো যিটো তেওঁলোকৰ মূৰত কথা হৈছিলে এইটোতো সত্য, কিন্তু কি ধৰণে এইটো উলিয়াব নালাগিছিলে, বিশেষকৈ এজন তেওঁ এতিয়া এটা সংগঠনৰ দায়িত্বত আছিলে, বিশেষকৈ তেওঁৰ লগত মই এটা মোৰ ভাল সম্পৰ্কও আছিলে, কিন্তু এনেধৰণে ওলোৱাৰ কাৰণে ময়ো দুখ পাইছোঁ। কিন্তু কথা হ'ল, আৰক্ষীৰ নাম সাঙুৰ খোৱাৰ বাবে পদক্ষেপ লৈছে আৰক্ষীয়ে, সমান্তৰালভাৱে আটাচেও পাতিছে বৈঠক। কিন্তু এই দুয়োটা অডিঅ'ত মুখ্যমন্ত্ৰী, মন্ত্ৰী পীযুষ হাজৰিকা, সাংসদ তপন কুমাৰ গগৈ, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ ব্যক্তিগত সহায়ক আদিকে ধৰি ভিন্নজনৰ নাম সাঙুৰাৰ পিছতো এতিয়ালৈকে বাজপেয়ী ভৱনহে গ্ৰহণ কৰা নাই কোনো ধৰণৰ পদক্ষেপ। হানসিং কোঁৱৰ, ঋষেশ্বৰ বৰুৱা, প্ৰদীপ গগৈ আৰু নিৰ্মল থাপাৰ সহযোগত ব্যুৰো ৰিপৰ্ট।